প্ৰতিষ্ঠিত মহিলাসকলক দেখি আপোনাৰ মনটো কেনে লাগে? মন যায়নে তেওঁলোকৰ দৰে স্বাৱলম্বী হ'বলৈ? নিজৰ সপোনৰ পৃথিৱীখন কিদৰে সজাব? সাফল্যমণ্ডিত জীৱনৰ গৰাকী হ'বলৈ মন নাযায়নে? প্ৰতিগৰাকী মহিলাৰে নিজাকে এখন পৃথিৱী গঢ় দিবলৈ মন যায়, যিখন পৃথিৱীত তেওঁ হ'ব বিচাৰে একচক্ষী সম্ৰাট। পিছে অৰ্থৰ অভাৱত বহু মহিলাই নিজৰ সপোন জলাঞ্জলি দি কটায় বন্দিত্বৰ জীৱন। কিন্তু এই কৰ্মপিয়াসী সপোনপিয়াসী মহিলাসকলৰ বাবে বন্ধন ব্যাখ্যা আনিছে আশাৰ ৰেঙনি। যিসকল মহিলাই অৰ্থৰ অভাৱত কৰিব পৰা নাই কোনো ব্যৱসায়, তেনে মহিলাই বন্ধনৰ ঋণ লৈ হৈছে স্বাৱলম্বী। এই দৃশ্য কামাখ্যাৰ। চিত্ৰ আঠপৰীয় নামৰ এই মহিলাই বন্ধনৰ পৰা ঋণ লৈ খুজিছে স্বাৱলম্বিতাৰ। মানে তেতিয়া 2.5 লাখ ল'লোঁ। লৈ পেলাই দোকান আৰম্ভ কৰিলোঁ। দোকান চলিলে ফাৰ্ষ্ট কৰিছিলোঁ মই ঘৰ ভাড়া, ভাড়া ৰুম বনাইছোঁ মই বহুতকেইটা, 10টামান ৰুম বনালোঁ এই বন্ধন বেংকৰ পৰাই লোন লৈ লৈয়ে। মই বহুত মানে ডেভেলপ আৰু ইয়াৰ পৰা, মানে বন্ধনটোৰ পৰা। আৰু তাৰপিছত মই দোকান ল'লোঁ, দোকান কৰিলোঁ। দোকানটোৰ পৰাও মই এতিয়া বহুতখিনি ইম্প্ৰুভ হৈছোঁ, মানে বহুত আৰু মানে। আৰু মই টেইলাৰিঙো কৰোঁ মানে লগতে, তাৰ মানে তেওঁ মানে বন্ধনৰ পইচাৰে মই বহুত মানে আগবাঢ়ি গৈছোঁ। আৰু এইগৰাকী মৃণালিনী শৰ্মা এখনৰ পিছত এখনকৈ মুঠ 3খন দোকানৰ মালিক হৈ গৌৰৱান্বিত মৃণালিনী। মানে বন্ধৰ মানে 10,000ৰ পৰা আৰাম ষ্টাৰ্টিং কৰিছোঁ। তাৰ পৰা লাহে লাহে মানে দোকানত মানে ইউজ কৰি পেলাই লাহে লাহে বঢ়াই পেলাই এইখিনি মানে কৰিছোঁ। প্ৰথমতে এখন দোকানেই আছিল আমাৰ, তাৰপিছত এখনৰ পৰা 2খন হ'ল, তাৰপিছত 3খন হৈ গ'ল। এনেকৈ এনেকৈ মানে আছোঁ আৰু, উপকৃত হৈছোঁ আৰু বন্ধন বেংকৰ পৰা বহুত। ইফালে জিতেন ডেকে বন্ধনৰ পৰা লোৱা ঋণৰ যোগেদি খুলিছে মিঠাইৰ দোকান। স্বাৱলম্বিতাৰ দেখি এখুষ্টি সুখী হৈছে এইজন যুৱক। বেংকটোৱে মানে আমাক বহুত সহায় কৰিছে। মানে দোকানৰ পৰিস্থিতি বহুত বেয়া হৈ আছিল, তো এতিয়া লোনটো লোৱাই অলপ আমি মানে দোকানখন উন্নত কৰিব পাৰিছোঁ। দেখিছে আপোনালোকে যিখিনি এতিয়া, আগতে বহুত অৱস্থা বেয়া আছিল, এতিয়া অলপ ভাল। বন্ধন বেংকক বহুত ধন্যবাদ জনাইছোঁ আমাক এইখিনি চাইছে। গতিকে আপুনিও চিন্তা নকৰিব, যদি জীৱনত আগবাঢ়ি যাবলৈ নিজাকৈ মন আছে তেন্তে বন্ধনৰ পৰা আপুনি ঋণ লৈ আগবাঢ়ি যাব পাৰিব। বন্ধন আপোনাৰ সৈতে গাৰচাৰ দৰে থাকিব। ৰবি ফুকনৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰথম খবৰ।